এই এদিক ক্ৰছ কৰোঁতে যোৰহাটৰ চাৰিআলি এদিক ক্ৰছ কৰোঁতে আমাক মানে পুলিচ ট্ৰেফিক পুলিচে ৰখালে, ট্ৰেফিক পুলিচ ড্ৰাইভাৰ কৈছে চল ৰখি পিনে কৈ আছোঁ আপোনালোকক শুনক, তাৰপিছত এইটো দলংখন সেইখনে আছিলে আৰ কে ইনষ্টিটিউচন, চ' সেইখনতে দিছিলোঁ পৰীক্ষা চাই লওঁ। ৱেলকাম গাইছ মাই ইউটিউব চেনেল, চ' আজি এঠাইলৈ যাম, আপোনালোকে চাই থাকিব ক'লৈ যাম কি কৰিম। ত' ব্লগটো ষ্টাৰ্ট কৰিলোঁ মৰ্ণিঙতে, মৰ্ণিং এতিয়া সাতটা কিমান বাজিছে, সাতটা আঠটা বাজিছে, ত' যাম আপোনালোকে চাব ব্লগটো কেনে। গাইছ আহি পাই গ'লোঁ মাধৱপুৰৰ পৰা, মাধৱপুৰ তিতাবৰ মাজতে পাই গ'লোহি, এইডোখৰ কোন জেগা ইমান ভালকৈ চিন্তা পাম চাগে, এইপিনে ত' এইপিনে নগা এনেকুৱা আছে, পথাৰ আছে, দলংখনৰ ওচৰতে ৰখি আছোঁ, নগা ই মোৰ লগত আহিছে, মই ইয়াক লৈ আহিছোঁ গাড়ী চলাবলৈ, বাইক চলাবলৈ লাগিবতো, ত' চাই থাকক ভিডিঅ'টো কেনেকুৱা পায়, কোনডোখৰ জেগালৈ গৈছোঁ আপোনালোকে গম পাবই চাগে, আপোনালোকে চাই থাকক নিজে নিজে গম পাব, যোনসকলে গম পায় পাব, পোৱা সকলে পাব, নোপোৱাসকলক মই যেতিয়া মানে নেক্সট ভিডিঅ'ত কৈ দিম, আপোনালোকে চাই থাকা। আহি আহি তিতাবৰ পাই গ'লোঁ, তিতাবৰ এয়া পাৰ হৈছোঁহি, মোক জেৰক্স কেইখনমান কৰিবলৈ আছিলে, জেৰক্সৰ দোকান এতিয়ালৈ ওলাই নাই, চ' যোৰহাটত কৰিম, যোৰহাটত চাম, জেৰক্স কৰিবলৈ আছিলে, জেৰক্স কৰিবলৈ মানে চাইছোঁ দোকানে পোৱা নাই, দোকান মানে জেৰক্সৰ এতিয়ালৈ ওলাই নাই, অকণ দেৰিকৈ আহে, চ' যোৰহাটত যোৰহাটৰ অভাৰব্ৰিজ বনাই আছে, এইপিনে তলৈ আদি গৈ আছোঁ, ড্ৰাইভাৰ কৈছে এই চাইডে অলপতে খুন্দি আছিলে এইকাৰণে যোৰহাটৰ অভাৰব্ৰিজ পাই গ'লোহি যোৰহাট, যোৰহাট একেবাৰে মেইন টাউন হৈ নাযাওঁ, অকণ চাইড কাটি যাম, ট্ৰেফিক বহুত হ'ব চাগে, ত' এইপিনে ৰেলৰ চিৰি ওচৰত ৰখি আছোঁ, সেই চাইডে অভাৰব্ৰিজ বনাইছে, অভাৰব্ৰিজ দেখিলে চাগে, এইত কৰিছোঁ বস্তু কেইটামান লৈছোঁ আৰু জেৰক্স কৰিবলৈ আছে, জেৰক্স কৰিম, তাৰপিছত একেবাৰে যোৱা একেবাৰে মানে লোকেশ্যনত লগ পাই পাই গৈছোঁহি যোৰহাট, যোৰহাটত এটা কেছ হ'ল, ৰখি পিনে কৈ আছোঁ আপোনালোকক শুনক, তাৰপিছত এইটো দলংখন আৰু চাবচোন গাইছ, এই দলংখন কিবা এটা মানে ইউনিক ইউনিক লাগে নাই বাৰু, হ'বচোন কমেণ্টত জনাই দিব, সকলোৱে জনাই দিব কমেণ্টত ইউনিক টাইপৰ দলং। চ' গাইজ পৰীক্ষা দিলোঁ, পৰীক্ষা দি ওলাই আহিলোঁ এইপিনে, আৰু বাকী চাৰিটা বজাত দিয়াখিনি আছে, দিবলৈ আহি আছে, চ' কি পৰীক্ষা আপোনালোকে গম পাইছে নাই পা যদি কম, সেইখনে আছিলে আৰ কে ইনষ্টিটিউচন, চ' সেইখনতে দিছিলোঁ পৰীক্ষা চাই লওক, ত' এইপিনে আহিলে যোৰহাটৰ পৰা ফেণ্ডুগুৰিৰ পৰা পোনে পোনে আহিলে পাই যাব, ত' গাইজ পৰীক্ষা দি আহি গ'লোঁ, চ' এইপিনে টাউন হৈ নগ'লোঁ, অথনি কথা এটা কম কৈছিলোঁ যে মানে ঘটনা এটা হ'ল, মানে হেৰি হ'ল, আমি চাৰিআলি এদিক ক্ৰছ কৰোঁতে, যোৰহাটৰ চাৰিআলি এদিক ক্ৰছ কৰোঁতে আমাক মানে পুলিচ ট্ৰেফিক পুলিচে ৰখালে, ট্ৰেফিক পুলিচ ট্ৰেফিক পুলিচে ৰখালে, ট্ৰেফিক পুলিচে সুধিলে লাইচেঞ্চ ক'ত কি কি হ'ল সুধিলে, মোৰ লাইচেঞ্চ নাই উলিয়াতে এতিয়ালৈকে লাইচেঞ্চ, চ' লাইচেঞ্চ নাই উলিয়া হৈছিলোঁ, সেইবাবে ক'লে পুলিচে ৰখালে, ৰখাই পিনে মই ক'লোঁ এক্সাম দিবলৈ যাওঁ, তামুক তামুক ক'লোঁ, ত' যাবলৈ দিলে, সেইটোৱে হ'ল ঘটনা, ত' এই দোকান এখনত সোমাইছোঁ, কিবা এটা খাই লওঁ, তাৰপিছত যামগৈ, গৈ থাকিম তিতাবৰমানত ভাত খাম নেকি, তাৰপৰা পা যাম ঘৰ, ত' গাইছ আহি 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 ভাত হোটেল বিচাৰি বিচাৰি মানে যোৰহাটত নাখালোঁৱে, তিতাবৰটো বিচাৰিছিলোঁ নাপালোঁ ভাতৰ হোটেল, চ' বহুলালৈ আহিলোঁ, বহুলাতে খাবলৈ লৈছোঁ ভাত, চ' এইপিনে ৰান্ধি আছে ভাত, মই এইপিনে অকণ প্ৰেচাৰ কৰিবলৈ আহিলোঁ, ত' ইমানে আজিলৈ ব্লগটো ইমানতে সামৰি লৈছোঁ, যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু বেল আইকনটো সব দবাই দিব,
এনেকে ভিডিও বনাই থাকিম মই আগলকে তো ভাত খিনি চাই লক তারপর আমার ভাত আহি গল এটো আছে কি জানো এগুলি এখানে কি কাস্তেঙা কিবা আছে এখানে সালাদ ভাজি ডাইল কুন্দলি ভাজি আলু পিটিকা আর মাংস তো আহি আছে গাহরি মাংস সো আমি খাই লও তো ভিডিওটো সমাপ্ত করছি।